नमस्कार बिकिज ब्लगर एट नतुन भिडिओ आपन लोग सकते पुनः स्वागत और आज भिडिओ आरम्भ लगे प्रथम आज भिडिओ आपे अनुग्रह कर प्रथम शेष लेकिन चाहिए कारण आपे आज भिडिओ जरिए बहुत क्या नजना कथा और मैंने कईटाम कमेन्टर फल मैं अपना कईटाम कथा जानवे गई आसो गति के भिडिओ प्रथम शेष लेकिन धुनिया के चाय थक और प्रथम कह जिस मोर चेनेल सबसक्राइब करा ना आमार चेनेल जिस सबसक्राइब करा ना तखेलो अनुग्रह कर सबसक्राइब बटन तो क्लिक कर सबसक्राइब कर और का बेल एकाउंट प्रेस कर लो कारण पुनः नतुन नतुन भिडिओ आम चेनेल जुगे गई आसे गति के अनुग्रह कर सबसक्राइब कर रख तो बोलो आम आज भिडिओ मजल जाऊँ और बहुते सी आ मूक ভাল পোৱালি কৰ পৰা ললে ভাল হয় আৰু কেনেকুৱা ধৰণৰ পোৱালি ললে ভাল হয় সেইবাবে মই আজি ভিডিঅটো বনাবলৈ লৈছো আৰু তাৰ লগতে আৰু বহুকিজনে কমেন্টো কৰিছিলে যে দাদা পোৱালিখিনি লোৱাৰ পাছত পোৱালিখিনি গ্ৰোথটো ইমান ভাল হোৱা নাই আৰু মই এখন গাহৰি ফাৰ্ম খুলিছিলোঁ আৰু সেই গাহৰি ফাৰ্মখনৰ গ্ৰোথটো ইমান ভাল হোৱা নাই তেনেকুৱা ধৰণৰ কমেন্টো মোৰ ভিডিঅবিলাকত আহে গতিকে সেই ভিডিঅবিলাকৰ জৰিয়তে সেই কমেন্টবিলাকৰ উত্তৰটো মই দিবলৈ যাম কিয় তেনেকুৱা হয় আৰু আপোনালোকে কি গাহৰি পুহিব আৰু তাৰ লগতে সেইদিনাখন এজন ছাবস্ক্রাইবারে মোক এটা প্ৰশ্ন উঠিছিলে যে দাদা মই এখন ফাৰ্মৰ প্লেনিং কৰিছোঁ আৰু গতিকে মই এতিয়া প্ৰথম ফার্স্ট ষ্টেপ কি ল'ব লাগিব আৰু মই কেনেকুৱা ধৰণে বস্তুখিনি যোগাৰ কৰিব লাগিব এই ভিডিঅটোৰ জৰিয়তে মই তেখেতকো জনা দিব বিচাৰিছোঁ আৰু সেইবাবে আপোনালোকে ভিডিঅটো প্ৰথম পৰা শেষলৈকে ধুনীয়াকৈ চাই থাকক তেতিয়া সকলোখিনি কথা গম পাব আৰু এতিয়া আপোনালোকে গম পাইছে যে গাহৰি পালন ইমান এটা সহজ ব্যৱসায়ো নহয় আৰু ইমান কঠিন ব্যৱসায়ো নহয় সেই কথাটো আপোনালোকে সকলোৱে গম পাইছে আৰু এতিয়া বিশেষকৈ বানপানীৰ ছিজন চলি আছে প্ৰায়বিলাক ঠাইতে অসমৰ বিভিন্ন জিলাত বিভিন্ন ঠাইত মানে প্ৰায় বানপানী হৈ আছে আৰু সেইবাবে মানে গাহৰি পালনৰ ক্ষেত্ৰত কিছুমান বিসংগতি আহি পৰিছে আৰু সেইবাবে মই ভিডিঅ'বিলাকো কণ্টিনিউ কৰিব পৰা নাই সেইটো কথাও আপোনালোকে গম পাইছেই তাৰ মাজতো কওঁ যিসকল গাহৰি পালক আছে তেখেতলোকে ধৈৰ্য ধৰি আৰু অলপ দিন যদি বাট চায় আৰু এতিয়া আটাইতকৈ ডাঙৰ প্ৰব্লেম এটাও হৈ গৈছে যে ESF-ৰ যিটো ছিজন গ'ল এই ছিজনটো যোৱাৰ পিছতো গাহৰি পালকবিলাক হতাশ হৈ পৰিছে সেইবাবে মই আজিৰ ভিডিঅ'টোৰ জৰিয়তে তেখেতলোককো আৰু অলপ দিন ধৈৰ্য ধৰিবৰ বাবে অনুৰোধ জনাইছোঁ আকৌ গাহৰি যি বজাৰ গাহৰি বজাৰখন আকৌ পুনৰ ভাল হ'ব আৰু ঠাই ঠাই অৱশ্যে ভালেই আছে সেইটো কওঁ গোলাঘাট যোৰহাট এনেকুৱা ঠাইবিলাকত বহুতখিনি গাহৰি বজাৰখন এতিয়াও আগৰ দৰে আছে বুলিয়ে ক'ব লাগিব আৰু কিছুমানে অৱশ্যে দুটকা কম দামত বিক্ৰী কৰিছে সেইটো কোনো ডাঙৰ কথা নহয় ফাৰ্মাৰজনৰ যদি লাভ হৈছে কমকৈ লাভ হৈছে তাৰ ভিতৰত যদি তেখেতে দুটকা কমতো বিক্ৰী কৰি দিছে তেতিয়াও ক'ব লগা একো নাথাকে কাৰণ তেখেতৰতো লোকচান হোৱা নাই সেইটোৱে মেইন কথা আৰু আপোনালোকে এতিয়া প্ৰথমতে আহোঁ গাহৰিবিলাক আপোনালোকে ক'ৰ পৰা ল'ব আপোনালোকৰ শিৱসাগৰৰ বহুতখিনি ছাবস্ক্ৰাইবাৰে বহুতকেইজন ছাবস্ক্ৰাইবাৰে মোক কমেণ্ট কৰি সুধি আছিলে যে দাদা গাহৰি পোৱালি লাগিছিলে আপুনি অনুগ্ৰহ কৰি যোগাযোগ কৰি দিব ভাল জাতৰ উন্নত জাতৰ গাহৰি পোৱালিৰ কাৰণে আৰু আচলতে খুব সোনকালে ডাঙৰ হোৱা বুলি ক'ব লাগিব নতুন ফাৰ্মাৰবিলাকৰ কাৰণে কৈছোঁ মই কথাষাৰ খুব সোনকালে ডাঙৰ হোৱা গাহৰি পোৱালি ক'ত পাব আপোনালোকে সেই বিষয়ে মই আজি অকণমান জনাই দিছোঁ আপোনালোকে স্ক্ৰীণত এটা নাম্বাৰ দিছোঁ আপোনালোকে দেখিছে এই স্ক্ৰীণৰ নাম্বাৰটোত অনুগ্ৰহ কৰি আপোনালোকে ফোন কৰি পোনপটীয়াকৈ শিৱসাগৰ জিলাৰ যদি কোনোবাই গাহৰি পোৱালি ল'ব বিচাৰে বা বেলেগ জিলাৰ হ'লেও কোনো কথা নাই যদি আপোনালোকে ঘৰৰ পৰা আনিব পাৰে আপোনালোকক যিখিনি গাহৰি দেখুৱাই আছোঁ মই এই গাহৰিখিনি বিক্ৰী কৰা হ'ব অতি সোনকালে আৰু ইয়াৰ বুকিং চলি আছে পোৱালিবিলাকৰ সেইবাবে মই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক আজি এই যিখিনি গাহৰি পোৱালি এই গাহৰি পোৱালিখিনি আপোনালোকে বুকিং কৰিব পাৰিব আৰু ল'বও পাৰিব গাহৰি পোৱালিখিনিৰ বয়স 45 দিন হৈ গৈছে আৰু প্ৰায় এতিয়াও 20টাৰ ভিতৰত গাহৰি পোৱালি বাকী আছেগৈ বুকিং কৰিবৰ কাৰণে গতিকে আপোনালোকে অতি সোনকালে যোগাযোগ কৰিব পাৰে আৰু এটা হিচাপৰ ৰিজনেবল প্ৰাইজত আৰু গতিকে আপোনালোকে অনুগ্ৰহ কৰি তেখেতৰ লগত যোগাযোগ কৰক তেখেতৰ নামটো হৈছে বিকি গগৈ বিকি গগৈৰ লগত আপোনালোকে যোগাযোগ কৰক আৰু তেখেতৰো এটা ইউটিউব চেনেল আছে তেখেতৰ ফাৰ্ম আপোনালোকে চেনেলত গৈও আপোনালোকে চাব পাৰে আৰু তেখেতৰ চেনেলত গৈ পোনপটীয়াকৈ আপোনালোকে সুধিব পাৰে যে পোৱালিৰ দাম কিমান কি কথা সেইখিনি কথা আপোনালোকে চেনেলৰ যোগেদিও সুধি ল'ব পাৰে চেনেলৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাত ক্লিক কৰি আপোনালোকে তেখেতৰ চেনেলতো যাব পাৰিব তেখেতে নতুনকৈ খোলা চেনেল হয় দুই এটা ভিডিঅ' দি আছে নিজৰ ফাৰ্মখনৰে আৰু এই ফাৰ্মখনৰ ভিডিঅ' মই আগতেও ইয়াত প্ৰচাৰ কৰিছিলোঁ আপোনালোকে অনুগ্ৰহ কৰি যিসকলক শিৱসাগৰ বা যোৰহাট তেনেকুৱা ঠাইৰ পৰা পোৱালি লাগে অনুগ্ৰহ কৰি তেখেতৰ লগত কণ্টেক্ট কৰক আৰু ভাল উন্নত জাতৰ ভাল ভাল পোৱালি
পাব। মোৰ আপোনালোকে বিকিছ ব্লগ চেনেলটোৰ ফালৰ পৰা গৈছে বুলি ক'লে আপোনালোকে ৰেহাই মূল্যটো পাব, গতিকে আপোনালোকে তেখেতক ফোন কৰিবলৈ চেষ্টা কৰক। তো যিসকল গাহৰি পালক বৰ্তমান লোকচানৰ সন্মুখীন হৈছে তেখেতলোকক কওঁ, তেখেতলোকো অলপ দিনৰ কাৰণে হতাশ নহৈ পুনৰ গাহৰি বজাৰখন ভাল হোৱালৈ অনুগ্ৰহ কৰি আপোনালোকে অপেক্ষা কৰক আৰু খুব সোনকালে আপোনালোকৰ আকৌ বজাৰ আহি আছে, গতিকে আপোনালোকে এইবিলাক চিন্তা নকৰিব। আৰু যিজনে সুধিছিলে যে গাহৰি ফাৰ্ম এখন খুলিবলৈ ফাৰ্ষ্ট ষ্টেপ কি ল'ব লাগিব, আপুনি প্ৰথম ঘৰটো বনোৱাৰ কথা চিন্তা কৰক, কেনেকুৱা ধৰণে বনাব। আমাৰ চেনেলত বহুতখিনি ভিডিঅ' আছে, এই ভিডিঅ'খিনি আপোনালোকে চাই ল'ব পাৰিব। আপোনালোকে চাই লওক যে কেনেকুৱা ধৰণৰ ঘৰ বনালে আপোনাৰ সুবিধা হয়, সেই অনুসৰি আপোনালোকে ঘৰটো বনোৱাৰ প্ৰথম ব্যৱস্থা কৰক। পোৱালি কি ল'ব সেই বিষয়েও আপোনালোকে মোৰ চেনেলত দেখিছে আপোনালোকে যে কেনেকুৱা ধৰণৰ পোৱালি ল'লে কিমান দিনত কিমান ডাঙৰ হয় সেইখিনিও চাই লওক, আৰু চাই লৈ আপোনালোকে এটা ডিচিশ্যন লওক আৰু ডিচিশ্যনটো লৈ আপোনালোকে কামটোত আগবাঢ়ক। আৰু সেই তেখেতৰ বাবে মই সেইষাৰ কথা ক'লোঁ। আৰু আমাৰ চেনেলত যিসকলে নিতৌ ভিডিঅ' চাই থাকে, সদায় ভিডিঅ' চাই থাকে, তেখেতলোকলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ 17,000 ছাবস্ক্ৰাইবাৰ মোৰ অতিক্ৰম কৰিব হৈছে। আমাৰ ফেমিলিত, মানে আমাৰ চেনেলৰ ফেমিলিত, আমাৰ সদস্য, পৰিয়ালৰ সদস্য বুলি ক'ব লাগিব সকলোকে, আৰু সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। 17,000 ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিবলৈ গৈ আছে। আপোনালোকে অনুগ্ৰহ কৰি যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি এতিয়া 20,000 ছাবস্ক্ৰাইবাৰলৈ আগবঢ়াই লৈ যাব বুলি আশা কৰিছোঁ। আৰু আপোনালোকক মই আগলৈ ধুনীয়া ধুনীয়া ভিডিঅ' মই দিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে প্ৰথমতে উন্নত জাতৰ পোৱালি ল'ব বিচাৰিলে আপোনালোকে হেমছায়া বা য়ৰ্কশায়াৰ আপোনালোকে বাণিজ্যিক ভিত্তিত ল'বলৈ যত্ন কৰক। আৰু হেমছায়া য়ৰ্কশায়াৰ পোৱালিবিলাকৰ গ্ৰ'থটো খুব ধুনীয়া হয় আৰু আপোনালোকে পোহাটো কোনো ধৰণৰ অসুবিধা নাপায়, সেইবাবে আপোনালোকে হেমছায়া আৰু য়ৰ্কশায়াৰ পোৱালি যদি ল'ব পাৰে প্ৰথমতে ভাল হয়। আৰু লোকেল গাহৰিবিলাক আপোনালোকে দামটো অলপ কম পাব, সেইবাবে মই সেইটো প্ৰিফাৰ নকৰোঁ, গতিকে আপোনালোকে হেমছায়া বা য়ৰ্কশায়া ল'ব পাৰে। তো আজিৰ ভিডিঅ'টো ইমানখিনি আছিল, আপোনালোকক এটা ইনফৰ্মেশ্যন দিলোঁ। লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব।